Hello everyone, Diwali pisor part to ajilo aihisu hetina je koisilo light khini lagaisilu boli eya sok gute khini dekhuwa no hol baro asolte etu ekebare sadharan kotha karon yatke tu aru bahut dhuniyake hai kisu hokolor ghorot lagai kintu moi je nije korisu he karone mase mon tu beshi bhal lagise aru he karone apnalkor agot dekhalo final look sok ratile beshi bhal lagibo এতিয়া আহিছো এটা রঙ্গলি বনাম বুলি সাউকসুন এক মানে ভাবিছিল বহুত ভালকে বনাম বুলি কিন্তু সময়টো বহুত বেছি হৈ গল কারণ আন্ধার হৈ গল গে লাস্টত হে কারণে মই একেবাৰে সিম্পলকে বনাই পেলাই থৈ দিলো ৰাতি আন্ধাৰতহে বেছি ভাল লাগে লাইটবোৰ এবাৰ ডিসাইড কৰিছো আৰু অহা বছৰ এই গুটেখিনি কৰি দিম এবাৰ এখিনি কৰা নহল এটো সাইডে কাৰিকিখন আৰু বাইক স্কুটি বিলাক থাকে সকলো মিলি অলপ ফুটি কৰিলো মায়ে যে ফুলজাৰিডাল ভয় ভয়কেহে লৈ আছে এবাৰ আহিলোঁ ফটকা ফুটাম বুলি মই পিছে ফটকা ফুটাবলৈ নাজানো দেই তথাপিতো সাহস কৰি ফুটালোঁ কেইটামান কেইটামান মানে ভালেখিনিয়ে ফুটালোঁ
সকলো মিলি আমি এনেকৈ দিৱালী চেলিব্ৰেট কৰিলোঁ। আৰু বিশেষ দেখাবলগীয়া একো নাই, গতিকে আজি ব্লগটো এনেকৈ সামৰণি মাৰিছোঁ।